Hello students, welcome to my channel English Gyan Academy. Today, without making any delay, we should turn to our today's topics, that is present continuous tense. And remember the sentence structure of continuous tense. Subject plus be verb plus verb plus ing. অকল কন্টিনিউয়াসৰ কথা কৈছো, প্ৰেজেন্ট পাস্ট নাই কোৱা। অকল কন্টিনিউয়াসৰটো হৈছে only continue for structure of present structure of only continuous tense is subject be verb verb ing. And instead of be verb, in place of be verb, if we use only these three am is are, these are the present form of be verb. এইবিলাক হৈছে অকল প্ৰেজেন্ট টেন্সৰ be verb. গতিকে এই কিটাক যদি আমি লগাও বাকিখিনি নলগাই তেতিয়াহলে এই ফর্মটো আমাৰ প্ৰেজেন্ট কন্টিনিউয়াস টেন্সৰ হ'ব। কিন্তু ইয়াৰ ঠাইত আমি was বা were যদি লিখো সেইকিটা হল পাষ্টৰ বি ভাৰ্ব আৰু বা আমি shall be বা will be লিখো তেতিয়া ফিউচাৰৰ বি ভাৰ্ব। গতিকে এই বি ভাৰ্বটো যি টেন্সৰ হ'ব আমাৰ এই স্ট্ৰাকচাৰ কন্টিনিউয়াসৰটো সেই টেন্স হ'ব। গতিকে যদি আমি am is are ব্যৱহাৰ কৰো তেতিয়া প্ৰেজেন্ট কন্টিনিউয়াসৰ গঠন হ'ব বা বাক্য হ'ব। অৰ্থাৎ প্ৰেজেন্ট কন্টিনিউয়াস টেন্সৰ বাক্য লিখিবলৈ হলে to write the sentence in present continuous we should use only these three with among these three be verbs am is are. আমি continuous present continuous লিখিবলৈ হলে অকল এই তিনটাৰ ভিতৰৰ পৰা লিখিব লাগিব। হলে এতিয়া ইয়াত সোৱা প্ৰত্যেকটো এক্সাম্পলত দিয়া সাবজেক্ট এটো be verb প্ৰেজেন্টত আছে verb ing তাৰ মানে প্ৰেজেন্ট কন্টিনিউয়াস, এটো সাবজেক্ট দুটা আছে গতিকে এন্ড দি দুটা হৈছে বেলেগ বেলেগ হৈছে গতিকে প্লুৰেল হল দুটা মানে প্লুৰেল গতিকে আর তাৰ পিছত ভার্ব আইএনজি। ইয়াৰ ক্ষেত্ৰত মই কৈ দিও কেতিয়াবা এন্ডেৰে জয়েন হৈ থাকিলেও সিঙ্গুলার বুজাব পাৰে। ইয়াত প্লুৰেল বুজাইছে, কেতিয়াবা সিঙ্গুলার বুজাব। কেতিয়া বুজাব যে যদি এই দুইটাই একেজন মানুহক বুজাই থাকে, অৰ্থাৎ দুইটা পদবীত ধৰা কোনোবা মানুহ আছে হলে হেডমাস্টাৰ এন্ড সেক্ৰেটাৰী, তেও এই হেডমাস্টাৰও হয় সেক্ৰেটাৰীও হয়, তেতিয়া হলে একেজনক বুজাই নহয়, তেতিয়া হলে ইজ বহিব, সিঙ্গুলারক বুজায়। এটো বিস্তৃতভাৱে মই কম পিছত। গতিকে ইয়াত আছে দুজনক বুজাইছে প্লুৰেল হল গতিকে আর প্লেইং, এটো প্ৰেজেন্ট কন্টিনিউয়াস। তেনেকে ইজ প্ৰিপেয়াৰিং বি ভার্ব ভার্ব আইএনজি, প্ৰেজেন্টত ইজ আছে গতিকে প্ৰেজেন্ট কন্টিনিউয়াস। এটো এম প্ৰেজেন্টত আছে প্ৰেজেন্ট কন্টিনিউয়াস, গোটেই কিটা সোৱা প্ৰেজেন্ট কন্টিনিউয়াসত আছে। গতিকে আমি প্ৰেজেন্ট কন্টিনিউয়াসত যেতিয়া লিখিম বুলি মই ঠিক কৰিলম তেতিয়াই সাবজেক্টৰ পিছত বি ভাৰ্বটো প্ৰেজেন্টৰ হ'ব লাগিব এম ইজ আৰৰ ভিতৰৰ এটা, তাৰ পিছত ভাৰ্ব আইএনজি আৰু কি কি লিখিব লগা আছে আমি এক্সটেন্ড কৰি গৈ থাকিম। তেতিয়া হলে এই স্ট্ৰাকচাৰটো আমি কেতিয়া লিখিম, অৰ্থাৎ এই টেন্স কেতিয়া লিখিম, কেতিয়া ইউজ কৰিম, প্ৰেজেন্ট কন্টিনিউয়াস টেন্স কেতিয়া ইউজ কৰিম, বা মই প্ৰেজেন্ট কন্টিনিউয়াসত সেন্টেন্সটো লিখিম বুলি ভাবিলে এই স্ট্ৰাকচাৰত মই লিখিলেহে এইটো টেন্সত লিখা হ'ব। তো কেতিয়া লিখিম প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত সেন্টেন্স এটা বুলি কলে আমি প্ৰেজেন্ট কন্টিনিউয়াস টেন্স is used to express actions happening right now। হলে যে এই মুহূৰ্তত মই কৈ থকা মুহূৰ্তত যেনেকৈ এতিয়া মই পঢ়াই আছো তো I am teaching, তোমালোকে শিকি আছা, you are learning। হলে গতিকে এতিয়া হৈ থকা কাম বিলাক মই প্ৰকাশ কৰিবৰ কাৰণে এই স্ট্ৰাকচাৰটো ব্যৱহাৰ কৰিম। তো যেতিয়াই মই am writing লিখিলো তাৰ মানে এই কামটো এপ্লিকেশন এটা লিখা কামটো এতিয়া হৈ আছে। এই এতিয়াটো কেতিয়াবা দিবও পাৰে নিদিবও পাৰে, নিদিলেও এই স্ট্ৰাকচাৰৰ পৰা মই গম পাম এইটো এতিয়া হৈ আছে। এই দুজনে ক্ৰিকেট এতিয়া খেলি আছে, ইয়াত এতিয়া থাকক নাথাকক মই নাওটো আছে বুলি বুজিলম গঠনটোৰ কাৰণে। গতিকে এক নম্বৰ কথাটো হ'ল যে এতিয়া মই কৈ থকা মুহূৰ্তত হলে যিবোৰ কাম চলি থাকে সেইবিলাকক মই প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত লিখিম, অৰ্থাৎ এই স্ট্ৰাকচাৰত মই লিখিব লাগিব। প্ৰেক্টিস কৰিবা। তাৰপিছত টু ডেসক্ৰাইব লংগাৰ একশনস, এটো হল একেবাৰে প্ৰেজেন্ট কন্টিনিউয়াস মানে আসলতে খুব কম সময়ত লৈকেহে চলি থাকে, একদম এইটো সময়ত হৈ থকা ভেৰি শৰ্ট লিভড প্ৰেজেন্ট কন্টিনিউয়াস টু লং লিভ নহয়, বস্তুটো সময়টো একদম কম সময় থাকে। কিন্তু কেতিয়াবা কি হয় এনেকে এই টেন্সটো আমি টু ডেসক্ৰাইব লংগাৰ একশনস, দীঘলীয়া কাম বিলাককো বেছি সময় ধৰি চলা কাম বিলাককো আমি লিখিবৰ কাৰণে কৰিম। কোনবিলাক কাম, যিবিলাক কাম মাইট নট বি ডুইং ৰাইট নাও, সেই কামটো এতিয়া হৈ থকা নহবও পাৰে, এতিয়া হৈ থাকিলেতো কন্টিনিউয়াস হ'ব।
এতিয়া হৈ নথকা কাম হলেও কিন্তু দীঘলীয়া সময় ধৰি যদি কামটো চলি আছে তেনেকুৱা বুজাবৰ কাৰণেও আমি প্ৰেজেন্ট কন্টিনিউয়াস লিখিম যেনেকৈ চোৱা সংগীতা ইজ প্ৰিপেয়াৰিং ফৰ মেডিকেল এন্ট্ৰেন্স এক্সাম দিবৰ কাৰণে প্ৰিপাৰেচন কৰি আছে ধৰা 2 মাহ 3 মাহ আগৰ পৰা কৰি আছে চলাই আছে আৰু এই কথাটো কওঁতে হয়তো সেই সময়ত তাই প্ৰিপেয়াৰ কৰি থকা নাই হয়তো সেই সময়ত বেলেগ কাম এটা কৰি আছে মই কৈ দিলো তোমাক দেখালো যে সংগীতা ইজ প্ৰিপেয়াৰিং ফৰ মেডিকেল এন্ট্ৰেন্স এক্সাম কিন্তু সেইটো সময়টো নাই কৰা তাৰ মানে দীঘলীয়া সময় ধৰি সেই কামটো তাই কৰি আছে প্ৰিপাৰেচন এনেকুৱা আমি এই মুহূৰ্তত চলি নাথাকিলেও এই মুহূৰ্তত চলি থাকিলেতো প্ৰেজেন্ট কন্টিনিউয়াস হ'বই এই মুহূৰ্তত চলি নাথাকিলেও যদি কোনোবা এটা কাম দীঘলীয়া সময় ধৰি যদি চলিছে তেতিয়াহলে তাক আমি প্ৰেজেন্ট কন্টিনিউয়াসত লিখিব পাৰো যেনেকৈ আই এম ৰিডিং এন ইন্টাৰেষ্টিং নভেল দিস ডেইজ আজিকালি মই এটা খুব ইন্টাৰেষ্টিং নভেল এটা পঢ়ি আছো এই কেইদিন হলে এই কেইদিন মোৰ নভেল এটা পঢ়া কাম মই কৰি আছো কিন্তু সেই সময়ত হয়তো নাই পঢ়ি থকা নাই কিন্তু কমতে মই এই কেইদিন ধৰি মই কৰি আছো এনেকুৱা দীঘলীয়া কামবিলাক বুজাবৰ কাৰণেও আমি প্ৰেজেন্ট কন্টিনিউয়াস টেন্স ব্যৱহাৰ কৰিব পাৰো প্ৰেজেন্ট কন্টিনিউয়াস টেন্সৰ ফৰ্ম আমি ব্যৱহাৰ কৰিব লাগে তাৰ পিছত 3 নম্বৰ পইণ্টটো হৈছে কি টু টক এবাউট প্ৰেজেন্ট কন্টিনিউয়াস টেন্স ইজ ইউজড টু টক এবাউট আ নিয়াৰ ফিউচাৰ প্লান মই খুব কেইদিন মানৰ পিছত কিবা এটা কাম কৰিবলৈ গৈছো কিবা এটা কাম কৰিম বুলি পৰিকল্পনা কৰিছো প্লান কৰিছো আই হেভ মেড এ প্লান টু ডু সামথিং ইন নিয়াৰ ফিউচাৰ হলে তেনেকুৱা ক্ষেত্ৰতো মই কি কৰিম কামটো কিন্তু ফিউচাৰত হ'ব কিন্তু তাক মই প্ৰেজেন্ট কন্টিনিউয়াসত আমি লিখিব পাৰো কিন্তু কি এক্সপ্ৰেছ কৰিব ফিউচাৰত হ'ব বুলি হলে we are submitting our assignment next week কিবা এটা কাম আমাক এসাইনমেন্ট দিছিলে টিচাৰে গতিকে হেতু এমাহৰ ভিতৰত জমা দিব লাগিব তো কলো কাৰোবাক যে আমি অহা সপ্তাহত আমি জমা কৰি আছো গতিকে এনেকুৱা ফিউচাৰ পৰিকল্পনা যিবিলাক আছে ভৱিষ্যতৰ পৰিকল্পনা তেনেকুৱা প্ৰকাশ কৰাৰ ক্ষেত্ৰত আমি প্ৰেজেন্ট কন্টিনিউয়াস টেন্স ব্যৱহাৰ কৰো ইয়াত তেনেকৈ আই এম গোইং টু দিল্লী নেক্সট জানুৱাৰী অহা জানুৱাৰী মাহত মই দিল্লীলৈ গৈ আছো তাৰ মানে দিল্লীলৈ যাম এইবিলাকে ষ্ট্ৰাকচাৰ বা গঠনেহে কৈ আছে যে এটো কন্টিনিউয়াসত হৈ থকা নিচিনাকে গঠন বিলাক প্ৰেজেন্ট কন্টিনিউয়াসৰ হয় কিন্তু টাইমটো ফিউচাৰক বুজাই আছে হলে তো আমি তিনটা এতিয়া আমি কি তিনটা পালো যে কৰি থকা সময়ত হৈ থকা কাম বিলাক প্ৰকাশ কৰিবলৈ আমি প্ৰেজেন্ট কন্টিনিউয়াস টেন্স ব্যৱহাৰ কৰো আৰু কিছুমান দীঘলীয়া সময় ধৰি কামটো চলি আছে যদিও এতিয়া চলি থকা নাই কিন্তু এই কেইদিন ধৰা কোনোবা এটা কাম হৈ আছে আমাৰ সেই কথাটো প্ৰকাশ কৰিবৰ কাৰণেও আমি প্ৰেজেন্ট কন্টিনিউয়াস টেন্স লিখিব পাৰো আৰু যদি ওচৰৰ ভৱিষ্যতত মই কিবা এটা মোৰ প্লান বা পৰিকল্পনা আছে সেই পৰিকল্পনাটো প্ৰকাশ কৰিবৰ কাৰণেও মই প্ৰেজেন্ট কন্টিনিউয়াস টেন্স ব্যৱহাৰ কৰিম কিন্তু এনেকুৱা নিয়াৰ ফিউচাৰৰ ক্ষেত্ৰত আকৌ অলপ বেলেগ ধৰণেও মই প্ৰকাশ কৰিব পাৰো নিয়াৰ ফিউচাৰত কি হয় ভৱিষ্যতে নিয়াৰ ফিউচাৰ কলে ভৱিষ্যতটো খুব নিয়াৰৰ হ'ব লাগিব অতি দূৰৰ নহয় অনতি দূৰ ভৱিষ্যতৰ কাম এইটো কিন্তু কথা হ'ল মই প্লান কৰিছো নিশ্চিতি নাই মই নেক্সট জানুৱাৰী দিল্লীলৈ যাম কৈছো না যাবও পাৰো হলে তো যাম নেক্সট উইক আমি এসাইনমেন্ট জমা কৰিম আমাক কৰিবলৈ দিয়া কিবা দিয়া আছে হেতু জমা কৰিম অহা সপ্তাহত কলো এনেকুৱা আমি প্ৰেজেন্ট কন্টিনিউয়াসত এই ষ্ট্ৰাকচাৰতে কৰিলো কিন্তু একেবাৰে ওচৰ ইমান দূৰ নহয় নেক্সট উইক নেক্সট জানুৱাৰীও নহয় একদম ওচৰত অলপ পিছতে কিবা এটা কাম হ'বলৈ গৈ আছে তেনেকুৱা প্ৰকাশ কৰিবৰ কাৰণেও আমি প্ৰেজেন্ট কন্টিনিউয়াস টেন্স ব্যৱহাৰ কৰিম কিন্তু এইটো গঠন নহয় তেতিয়া আমি গোইং টু ব্যৱহাৰ কৰিব লাগিব হলে এতিয়া মই সেই গোইং টু ব্যৱহাৰ কেনেকৈ কৰিম আৰু এইটো ফিউচাৰ প্লানে হয় কিন্তু ওচৰৰ ফিউচাৰ নিয়াৰ ফিউচাৰ হয় কিন্তু যেটো কিন্তু নিশ্চিতভাৱে ঘটিব একেবাৰে নিশ্চিত ইয়াৰ একেবাৰে নিশ্চিতি নাই ইমান সিউৰিটি নাই এই কামটো হ'বই বুলি প্লান হে কৰা হৈছে গতিকে সেইটোক আমি নিশ্চিতভাৱে ঘটিবলগীয়া ঘটনাৰ ক্ষেত্ৰত আমি প্ৰেজেন্ট কন্টিনিউয়াসতে লিখিম কিন্তু গোইং টু ব্যৱহাৰ কৰিম মই তোমালোকক এতিয়া এক্সাম্পল এটা দি আছো গোইং টু ব্যৱহাৰ কৰা এক্সাম্পল দি আছো চোৱা এতিয়া ফৰ্থ পইণ্টটো লৈ আহো প্ৰেজেন্ট কন্টিনিউয়াস টেন্স is used to express an action which will certainly happen in near future অথনিৰ নিচিনাকে কিন্তু ইয়াত কি কৈছো মই which will certainly happen in near future
and this tense is used by, we use this tense by using going to. ইয়াত খদাই লক্ষ্য কৰা going to পিছত খদাই verb use হৈ আছে, এইটো going to পিছত খদাই এইটো rain verb হিচাপে আছে, মানে verb টো হৈছে infinitive form হৈ আছে হলে। গতিকে এনেকে যেটো অনতি দূৰ ভৱিষ্যতে নিশ্চিতভাৱে ঘটিবলগীয়া ঘটনাক আমি প্ৰকাশ কৰিবৰ কাৰণে going to ব্যৱহাৰ কৰো, আৰু going to ব্যৱহাৰ কৰো কাৰণে হেতু হৈছে continuous tense। ই গঠন মতে স্ট্ৰাকচাৰ মতে এইবোৰ continuous, কিন্তু হি মিন কৰিছে come to what time to মিন কৰি আছে ফিউচাৰত হ'ব বুলি। The boy is seriously injured, খুব বেছিকে আঘাত পাইছে, গতিকে he is কিমান বেছিকে আঘাত পাইছে বুজাইছে ইয়াত he is going to die, তেওঁ নিশ্চিতভাৱে মৰিব। ইয়াৰ অৰ্থটো হ'ল going to die, মৰিবলৈ কৰবালে গৈ থকা নহয়, ইমানে ইনজিওৰ হৈছে, ইমানে আঘাত পাইছে, তেওঁৰ শৰীৰৰ অৱস্থাটো লাহে লাহে মৃত্যুৰ পিনে গৈ আছে, গতিকে তেওঁ সোনকালে মৰিবলৈ গৈ আছে, মানে তেওঁৰ মৃত্যু হ'ব। গঠনটো কন্টিনিউয়াস, টাইমটো বুজাই আছে ফিউচাৰ। তেনেকৈ the sky is very cloudy, আকাশখন বৰ ডাৱৰীয়া, ইমান ডাৱৰীয়া হ'ল যে it is এনেকুৱা লাগিছে যে it is going to rain soon, সোনকালে বৰষুণ দিব, বুজাইছে দিব, কিন্তু স্ট্ৰাকচাৰটো আছে কন্টিনিউয়াসৰ। গতিকে নিয়াৰ ফিউচাৰত ঘটিব লগা ঘটনাক আমি কন্টিনিউয়াসত লিখিম, ইয়াৰ আগৰ পইণ্টত পাইছিলো। নিয়াৰ ফিউচাৰত সাৰ্টেইনলি হ'ব বুলি যদি বুজাব লগা হয় তেতিয়া গোইং টু ব্যৱহাৰ কৰিব লাগিব। অথনি থাৰ্ড পইণ্টত আমাক গোইং টুৰ কথা নাছিল, ইয়াত গোইং টু ব্যৱহাৰ আছে। তাৰ পিছত আছে সোৱা লাষ্ট পইণ্টটো টু শো কারেন্ট ট্ৰেন্ডস। কারেন্ট ট্ৰেন্ড মানে হ'ল বৰ্তমানৰ ধাৰা, ধাৰা বুজি পালা, মানে কিবা এটা নতুন এটা স্টাইল এটা চলি আছে, এটা ট্ৰেন্ড এটা চলি আছে, ট্ৰেন্ড আজিকালি বুজাই চবে। গতিকে আমি কারেন্ট ট্ৰেন্ডটো দেখুৱাবৰ কাৰণেও আমি কি কৰো, প্ৰেজেন্ট কন্টিনিউয়াস টেন্স ইউজ কৰো। যেনেকে the price of automobile is dropping, হলে ইয়াত আমাৰ is going এইবিলাকে কন্টিনিউয়াস বুজাইছে, তেনেকৈ ইয়াত বুজাইছে is dropping, হলে the price of automobile is dropping মানে due to COVID-19 pandemic, হলে COVID-19 pandemicত বিক্ৰী কমিছে, গতিকে আজিকালি ট্ৰেন্ডটো হৈছে কি তাৰ দামটো নামি আহিছে। তেনেকৈ the use of smartphone is growing, use of smartphone is growing কন্টিনিউয়াস আছে nowadays, আজিকালি স্মার্টফোনৰ ব্যৱহাৰটো বাঢ়ি গৈছে। গতিকে এনেকুৱা কারেন্ট ট্ৰেন্ড ধাৰা দেখুৱাবৰ কাৰণেও আমি প্ৰেজেন্ট কন্টিনিউয়াস ফৰ্ম ব্যৱহাৰ কৰো। এইকেইটা পইণ্ট আমি অলপ মনত থব লাগিব, আৰু বিশেষকৈ বাক্যৰ যেটো স্ট্ৰাকচাৰটো দিয়া আছিল স্ট্ৰাকচাৰটো মনত থব লাগিব। আৰু তোমালোকে সদায় যেতিয়া এইটো আমি পঢ়িলো, তুমি পঢ়িলা ধৰা কন্টিনিউয়াসটো, তুমি স্ট্ৰাকচাৰটো থব লাগিব, আৰু তুমি কেইবাটাও সেন্টেন্স নিজে বনাব লাগিব, ভাব চেঞ্জ কৰা, সাবজেক্ট চেঞ্জ কৰা, লিখি যোৱা। তো কেইবাবাৰো লিখিছা, পঢ়িছা, নিজে নিজে তোমাৰ স্পোকেনটো অলপ বাঢ়ি আহিব, স্পোকেন ইংলিশত লাহে লাহে উন্নতি হ'ব, ভাল হ'ব। এনেকৈ আমি শিকিব লাগিব, উপায় সেইটো। আৰু অন্য উপায় আছে স্পোকেন ল্যাঙ্গুৱেজৰ অলপ ডেভেলপ কৰা, আৰু কেইটামান আছে। মই টেন্সটো অন্তত অলপমান এনেকৈ পঢ়িব বিচাৰিছো, তাৰপিছত লাহেকৈ সেইবোৰ আমি অলপ প্ৰেক্টিস কৰি যাব লাগিব। গতিকে আশা কৰিছো বুজি পাইছা। আৰু কমেন্ট সেকশনত তোমালোকে অকল থ্যাংক ইউ ছাৰ এইবোৰ কৈ নাথাকি পেলাই কেনেকৈ তোমালোক উপকৃত হৈছা নে নাই হোৱা, ভাল লাগিছে নে নাই লগা, বা আৰু যদি কিবা মই এড কৰিব লগা আছে, কৰবাত নুবুজা কিবা আছে, সেইবোৰ কমেন্টত লিখিবা। থ্যাংক ইউ দি থাকিব নালাগে। ওকে, থ্যাংক ইউ।